ओरा उठे ओरा ओ नुठा क्या ओ बागात दिबा ইচ্ছা জীৱনটোত কিবা বোলেচোন দাৰ্জিলিঙৰ দৰে ভিউ দেখা কি হ'ল এতিয়া ও শুই থকা হিয়ালে হা বাউৰে একো ধৰিবা নৰে ওৰা উঠে No. ও ফ্ৰেণ্ডছ Hello friends. ঠাণ্ডাৰ দিনত ৰাতিপুৱা উঠাৰ সমান কষ্ট একো নাই আজি মই সেই কষ্ট কৰি আপোনালোকক দেখাব ওলাইছোঁ মোৰ যিটো মৰ্নিং ভিউ মোৰ ৰুমত যিটো মৰ্নিং ভিউ ঘৰবাৰী এৰিটো থাকিব লগাই হৈছে চাকৰি সূত্ৰে সেইটো আৰু জ্বালা জীৱনত জ্বালা গোটেই সোপা তো আপোনালোকক আজি দেখাম মই মোৰ ৰুমৰ পৰা মোৰ ৰুমৰ মৰ্নিং ভিউ এটো দেখাম ধুনীয়া এটা ভিউ আৰু লগতে আপোনালোকক দেখাম বনৰীয়া মৌচাক যিয়ে নহওক মুঠৰ ওপৰত আপোনালোকক দেখাম আজি এটা বলক তেতিয়াহ'লে চাওঁ ধুনীয়া ভিউ দাৰ্জিলিং হিল ষ্টেচনৰ দৰে ভিউ বলক এই ভাঙিলো কিবা এইটো হ'ল মোৰ মৰ্নিং ভিউ হিল ষ্টেচনৰ দৰে ভিউ এটি হিল হয় এখন পাহাৰৰ দাঁতিত মোৰ ৰুম পাহাৰৰ দাঁতিতে একেবাৰে লাগি থকা মন চন ভাল লাগি যায় ৰাতিপুৱা উঠি আপুনি যেতিয়া এনেকুৱা এটা ভিউ পাব এই ভিউ মই এতিয়া ফাৰ্ষ্ট ফ্ল'ৰত আছোঁ মোৰ ৰুমটো ফাৰ্ষ্ট ফ্ল'ৰত মই আৰু আপোনালোকক অলপ ভালকৈ দেখাবৰ কাৰণে যত্ন কৰিম আৰু বনৰীয়া মৌটো চাব আছে মই টপ ফ্ল'ৰত গৈ পেলাই ছাদত গৈ পেলাই মই দেখাবৰ কাৰণে যত্ন কৰিম ভালকৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে টিপি দিবহে ছাবস্ক্ৰাইবৰ সেই টিপিবহে লাগে ছাবস্ক্ৰাইবৰ বটনটো আৰু সেই বেল আইকনৰ বটনটো টিপি দিব নতুন ভিডিঅ' পোৱাৰ কাৰণে বুলক ছাদৰ পৰা চাওঁ হিল ষ্টেচনৰ দৰে ভিউ চৰাই তৰাই উৰি আছে গ্ৰীণ পুৰা দেখা পাইছে মই এতিয়া ছাদত আছোঁ আৰু এইজনে সেইজন দুৰ্বৃত্ত পাখণ্ড গুড মৰ্নিং আপোনালোকে চাওক আমাৰ দাৰ্জিলিংখন এতিয়া বলক আমি চাওঁ বনৰীয়া মোৰ ওচৰত যাব ভয়ে লাগে কিন্তু আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম আৰু এখন দুখন নহয় 5খনমান বা আছে মোৰ ৰুমৰ ওচৰতে এয়া দেখিছে ইয়াতে টোটেল 1 2 3 4খন বা আছে টোটেল 4খনৰ 5খন ছাইডত আৰু এখন আছে 5খনৰ আপোনাৰ 2খন ভৰ্তি হৈ আছে বাকী 3খন নাই মানে আছিল মৌ তাতে কিন্তু এটা সময়ৰ পিছত বছৰটো এটা সময়তে মৌবিলাক আহি মৌচাক বনায় আৰু এটা সময়ত গুচি যায় বন্ধুসকল এনেইতো আমি মৌৰ বা সকলোৱে দেখিছোঁ কিন্তু ইয়াতে লক্ষণীয়ভাৱে ইমান ডাঙৰ মৌৰ বা এনেকৈ মানুহৰ ঘৰতে আছে আৰু কোনো মানুহে এইবোৰ ইমান ডাঙৰ মৌৰ বা কেইখন খেদাৰ একো ব্যৱস্থা কৰা নাই বা ভঙাৰ একো ব্যৱস্থা কৰা নাই কাৰণ সকলো মানুহে বিশ্বাস কৰে যে এই মৌখিনিয়ে কাৰো একো অপকাৰ নকৰে যেতিয়ালৈকে সিহঁতক অনিষ্ট কৰা নাযায় আৰু এই মৌখিনিৰ পৰা যিটো মৌ ৰস পোৱা যায় সেই মৌ ৰসটো সম্পূৰ্ণ বিশুদ্ধ মৌ ৰস আজিৰ ভিডিঅ'টোৰ বাবে ইমানখিনিয়ে থেংক ইউ so much for watching